নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, যি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি জুলাই মাহত বহুত আপোনালোকৰ পদ মানে আপোনালোকৰ 22,000 পদ আহিব বুলি আমাক কৈছিল, তাৰ আপোনালোকৰ ভাল খবৰ আহি গ'ল যে আপোনালোকৰ জুলাই মাহত নাহে, কিন্তু আপোনালোকৰ ছেপ্টেম্বৰ 10ৰ ভিতৰত ইয়াৰ অফিচিয়েল নটিচ আহি যাব। লগতে আপোনালোকৰ এটা ভাল কথা যে এতিয়া আপোনালোকৰ 22,000কৈ বহুত আপোনালোকৰ অধিক পদ আপোনালোকৰ আহিব, মানে আপোনালোকৰ টোটেল 32,000 পদ আহিব বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে। আৰু যি আপোনালোকৰ 1,00,000 গভৰ্ণমেণ্ট জব আমাক ইয়াৰসকলক দিব বুলি কৈছিল, এইটো আপোনালোকৰ 32,000 আৰু পুনৰ আপোনালোকৰ নতুন পদ আহিব বুলি কৈছে। আৰু কি কি বিভাগত পদ আহিব আজিৰ এই ভিডিঅ'ত আমি ডিটেইলত আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, আপোনালোকে শেষলৈ ভিডিঅ'টো চাই থাকিব, কি কি বিভাগত কিমান পদ আহিব সেই সকলো কথা আজিৰ এই ভিডিঅ'ত আমি ডিটেইলত আলোচনা কৰিম। এইটো আপোনালোকৰ চিফ মিনিষ্টাৰ অফিচৰ পৰা আপোনালোকৰ এইখন নটিচ মানে আপোনালোকৰ ৰিলিজ কৰিছে। ইয়াত আপোনালোকৰ ফুলফিলিং প্ৰমিছেছ বুলি ইয়াত লিখাই আছে। ইয়াত লিখিছে যে আপোনালোকৰ 1,00,000 আপোনালোকৰ চাকৰি দিব বুলি কৈছিল, তাৰ আপোনালোকৰ 32,000ৰ অফিচিয়েল নটিচ আহিব ছেপ্টেম্বৰ 10ৰ ভিতৰত। আৰু আপোনালোকৰ এক্সাম ছেপ্টেম্বৰত যিহেতু অফিচিয়েল নটিচ আহিব, আগষ্টৰ আপোনালোকৰ লাষ্টলৈকে আপোনালোকৰ এক্সাম হৈয়ে যাব। সেইবাবে আপোনালোকৰ এতিয়াৰ পৰাই প্ৰিপাৰেশ্যন আৰম্ভ কৰক, আপোনালোকৰ ৰানিং কৰক, আপোনালোকে এতিয়াৰ পৰাই আপোনালোকে পঢ়াত ধ্যান দিয়ক, আপোনালোকে সময় একেবাৰে নষ্ট নকৰিব। আৰু কি কি বিভাগত আপোনালোকৰ কেনেকুৱা ধৰণৰ পদ থাকিব সেই সকলো কথা আলোচনা কৰোঁ আজিৰ এই ভিডিঅ'টোত। আপোনালোকৰ টোটেল আপোনালোকৰ 6টা ভাগ থাকিব, মানে আপোনালোকৰ 6টা বিভাগ থাকিব। আপোনালোকৰ হোম থাকিব, মানে আপোনালোকৰ ডিফেন্সৰ ফালৰ থাকিব, মানে আপোনালোকৰ পুলিচৰ থাকিব। টোটেল আপোনালোকৰ 4,097 আপোনালোকৰ ABUB, তাৰপিছত আপোনালোকৰ APRO, মানে আপোনালোকৰ ছায়েন্সৰ ফালৰ পৰা ফায়াৰ, তাৰপিছত আপোনালোকৰ লগতে আপোনালোকৰ SI পদো অহাৰ বহুত বেছি সম্ভাৱনা আছে। লগতে আপোনালোকৰ 2 নম্বৰতে হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰত আপোনালোকৰ 5,105 পদ আহিব। লগতে আপোনালোকৰ এডুকেশ্যন ডিভিশ্যনত আপোনালোকৰ 10,299 পদ আহিব। লগতে আপোনালোকৰ PNRDত আপোনালোকৰ টোটেল আপোনালোকৰ 1,176 পদ আহিব। লগতে আপোনালোকৰ গ্ৰেড 3 বিভিন্ন ডিপাৰ্টমেণ্টৰ আপোনালোকৰ 7,063 পদ আহিব। লগতে আপোনালোকৰ গ্ৰেড 4 বিভিন্ন ডিপাৰ্টমেণ্টৰ টোটেল আপোনালোকৰ 4,939 পদ আহিব। টোটেল আপোনালোকৰ এনেকৈ আপোনালোকৰ 32,689 পদ আহিব। আপোনালোকৰ আগতকৈ আগত যিহেতু আপোনালোকৰ 26,000 আছিল, তাতকৈ আপোনালোকৰ 6,000 বেছি আহিব, আপোনালোকৰ 32,000 আহিব। অফিচিয়েল নটিচ ছেপ্টেম্বৰ 10ৰ আগতে আহিব। বন্ধু বান্ধৱীসকল, এইটো আপোনালোকৰ বাবে বহুত ভাল অপৰচুনিটি, আপোনালোকে একেবাৰে মিছ নকৰিব। আপোনালোকক যদি চাকৰি লাগে, আপোনালোকে এইবাৰ আপোনালোকে ল'বই লাগিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকৰ এতিয়াও প্ৰিপাৰেশ্যন আৰম্ভ কৰা নাই, তেনেহ'লে আপোনালোকে এতিয়াৰ পৰাই আজিৰ পৰা এই ভিডিঅ'টো চাই আপোনালোকে প্ৰিপাৰেশ্যন আৰম্ভ কৰক। তেনেহ'লে বন্ধু বান্ধৱীসকল, আপোনালোকক আগন্তুক শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আপোনালোকে যাতে এইবাৰ চাকৰি এটা পাবলৈ সক্ষম হয়। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ'ত আৰু নতুন ইনফৰ্মেশ্যনটো লগ পাম। আজিলৈ ইমানেই ধন্যবাদ, জয় অসম।